এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো যদুমণি শইকীয়াই। এতিয়া প্ৰধান বাতৰিসমূহ। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ আজি নতুন দিল্লীত কৃষক অধিকাৰৰ প্ৰথমখন গোলকীয় সন্মিলন মুকলি। পাঁচদিনীয়াকৈ আৰম্ভ হোৱা অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ আজি দ্বিতীয় দিন। বিধানসভাৰ 301 নম্বৰ ধাৰাৰ অধীনত বিধায়কসকলে উত্থাপন কৰা বিভিন্ন গুৰুত্বপূৰ্ণ বিষয় সম্পৰ্কে আজি আলোচনা। বিটিআৰ এলেকাৰ সম্প্ৰসাৰণ আৰু আসন বৃদ্ধিৰ বিষয় দুটা আশাপ্ৰদভাৱে আগবঢ়া বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ। সামুদ্ৰিক অৰ্থনৈতিক কৰিডৰ সম্প্ৰসাৰণৰ প্ৰসংগত আলোচনাৰ বাবে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ৰাছিয়া অভিমুখে ৰাওনা। প্ৰাচ্য অৰ্থনৈতিক মঞ্চত ভাৰতক প্ৰতিনিধিত্ব। আৰু শ্ৰীলংকাত চলি থকা এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাৰ যোৱা নিশা অনুষ্ঠিত ছুপাৰ ফেৰাৰ এখন খেলত পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ 228 ৰাণত জয়লাভ। এতিয়া শুনক বিতং বাতৰি। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আজি নতুন দিল্লীত কৃষক অধিকাৰৰ প্ৰথমখন গোলকীয় সন্মিলন মুকলি কৰিব। কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰালয়ে প্ৰকাশ কৰা অনুসৰি অনুষ্ঠানত বিশ্বৰ 79খন দেশৰ পৰা বিশিষ্ট বিজ্ঞানী, কৃষক আৰু সমল ব্যক্তিয়ে অংশগ্ৰহণ কৰিব। সন্মিলনত খাদ্য আৰু কৃষিৰ বাবে উদ্ভিদৰ জিনীয় সম্পদ সন্দৰ্ভত আন্তঃৰাষ্ট্ৰীয় চুক্তিৰ 9 নম্বৰ অনুচ্ছেদত থকা কৃষকৰ অধিকাৰ সম্পৰ্কীয় প্ৰধান বিষয়সমূহ সম্পৰ্কে আলোচনা কৰা হ'ব। বিভিন্ন প্ৰকাৰৰ উদ্ভিদ আৰু কৃষকৰ অধিকাৰ সুৰক্ষা আইন 2001ৰ জৰিয়তে উদ্ভিদৰ বিভিন্ন প্ৰকাৰসমূহ পঞ্জীয়ন কৰাৰ ক্ষেত্ৰত কৃষকৰ অধিকাৰ অন্তৰ্ভুক্ত কৰা ভাৰত হৈছে বিশ্বৰ প্ৰথমখন দেশ। কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰেও অনুষ্ঠানত অংশগ্ৰহণ কৰিব। পাঁচদিনীয়াকৈ আৰম্ভ হোৱা অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ আজি দ্বিতীয় দিন। কিছু সময়ৰ পিছতে আৰম্ভ হ'বলগীয়া বিধানসভাৰ কাৰ্যসূচীত নিয়মীয়া প্ৰশ্নোত্তৰৰ উপৰি শূন্যকালীন ঘণ্টা আৰু বিধানসভাৰ 301 নং ধাৰাৰ অধীনত বিধায়কসকলে উত্থাপন কৰা বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা অনুষ্ঠিত হ'ব। পুৱা 9:30 পৰা আৰম্ভ হ'বলগীয়া বিধানসভাৰ আজিৰ কাৰ্যসূচী কৰ্তন প্ৰস্তাৱৰ ওপৰতো আলোচনা অনুষ্ঠিত হ'ব। বিধানসভাৰ কালিৰ প্ৰথম দিনটো বিধানসভাৰ ইতিহাসত অন্যতম গুৰুত্বপূৰ্ণ দিশ হিচাপে বিবেচিত হৈ ৰব। নতুনকৈ নিৰ্মাণ কৰা বিধানসভা ভৱনত কালিৰ পৰা বিধানসভাৰ নিয়মীয়া কাম কাজ আৰম্ভ হোৱাৰ উপৰি বিৰোধীয়ে অনা সভা স্থগিতৰ এটা প্ৰস্তাৱ চৰকাৰৰ অনুৰোধ মৰ্মে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে গ্ৰহণ কৰে। সেয়ে অসমত বিদ্যুতৰ নাটনি বিষয়ক প্ৰস্তাৱটোৰ ওপৰত দিনজুৰি আলোচনা অনুষ্ঠিত হয়। বিৰোধীয়ে অনা সভা স্থগিতৰ প্ৰস্তাৱ সাধাৰণতে আলোচনাৰ বাবে গ্ৰহণ কৰা নহয়। আজিও বিৰোধী পক্ষই বিধানসভাৰ নিৰ্ধাৰিত কাৰ্যসূচীৰ জৰিয়তে চৰকাৰ বিৰোধী বিষয় আলোচনাৰ বাবে উত্থাপন কৰিব। বিটিআৰ এলেকাৰ সম্প্ৰসাৰণৰ লগতে আসন বৃদ্ধিৰ গুৰুত্বপূৰ্ণ বিষয় দুটা অতি কম সময়ৰ ভিতৰতে কাৰ্যকৰী কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আশ্বাস প্ৰদান কৰিছে। ইতিমধ্যে এই বিষয়ত ঐক্যমতত উপনীত হোৱাৰ কথাও মুখ্যমন্ত্ৰীগৰাকীয়ে ব্যক্ত কৰিছে। অতি কম সময়ৰ ভিতৰতে বিটিআৰ চুক্তিৰ প্ৰতিটো দফা সম্পূৰ্ণৰূপে ৰূপায়ণৰ আশা ব্যক্ত কৰি ডঃ শৰ্মাই নতুনকৈ ৰূপায়ণ কৰিবলগীয়া চুক্তিৰ প্ৰতিটো দিশেই সন্তোষজনক হ'ব বুলিও উল্লেখ কৰে। ইতিমধ্যে বড়ো ছাত্ৰ সন্থা, বড়ো সাহিত্য সভা আৰু NDFBৰ প্ৰাক্তন সংগঠনৰ লগত এই সম্পৰ্কে আলোচনা কৰি সকলো বাধা আঁতৰ কৰা হৈছে বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে কালি অসম বিধানসভাত প্ৰকাশ কৰে। তেওঁ লগতে কয় যে বিজেপি চৰকাৰৰ শাসনকালত অসমত স্বাক্ষৰিত প্ৰতিখন শান্তি চুক্তিয়েই সঠিকভাৱে ৰূপায়ণ কৰাত চৰকাৰ সফল হৈছে। যোৱা দুবছৰত বিটিআৰ চুক্তিৰ প্ৰায়বোৰ দফা দ্ৰুতগতিত ৰূপায়ণ কৰা হৈছে। তদুপৰি বাকী থকা দফাবোৰৰ 70-90% ৰূপায়ণৰ দিশে আগবাঢ়িছে। তাৰ লগতে বিটিআৰ এলেকাৰ গহপুৰলৈ সম্প্ৰসাৰণৰ বিষয়টো আশাপ্ৰদভাৱে আগবঢ়াৰ কথা মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। ইপিনে কাৰ্বি আংলঙত 6টাকৈ বিদ্ৰোহী সংগঠনৰ সৈতে স্বাক্ষৰ কৰা শান্তি চুক্তিৰ আধাৰত বৰ্তমানে কাৰ্বি ভূমিত আৰ্থ সামাজিক উন্নয়নৰ ক্ষেত্ৰত নতুন দিগন্তৰ সূচনা হৈছে বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। আনহাতে ডিমাচা চুক্তিখন নতুন হোৱাৰ লগতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিষয়টোৰ বাবে ৰূপায়ণ কৰাত বিলম্ব হোৱাৰ কথাও তেওঁ বিধানসভাত উল্লেখ কৰে। নতুন দিল্লীত অনুষ্ঠিত হৈ যোৱা G20 শীৰ্ষ সন্মিলনত ভাৰত মধ্যপ্ৰাচ্য ইউৰোপ অৰ্থনৈতিক কৰিডৰ চুক্তি ঘোষণা কৰাৰ পিছত ভাৰতে সম্প্ৰতি চেন্নাইৰ পৰা ৰাছিয়াৰ বন্দৰ চহৰ ব্লাডিভষ্টকলৈ সমুদ্ৰ পথেৰে বাণিজ্যিক কৰিডৰৰ সম্প্ৰসাৰণৰ বাবেও তৎপৰ হৈছে। এই সামুদ্ৰিক অৰ্থনৈতিক কৰিডৰ সম্প্ৰসাৰণৰ প্ৰসংগত আলোচনাৰ বাবে কেন্দ্ৰীয় বন্দৰ, জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি ৰাছিয়া অভিমুখে ৰাওনা হয়। ভ্লাডিভষ্টকত যোৱা 10 ছেপ্টেম্বৰৰ পৰা 4 দিনীয়াকৈ অনুষ্ঠিত হোৱা প্ৰাচ্য অৰ্থনৈতিক মঞ্চত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ভাৰতক প্ৰতিনিধিত্ব কৰিব।
কাইলৈ সামৰণি পৰিবলগীয়া এই অনুষ্ঠানতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ইষ্টাৰ্ণ মেৰিটাইম কৰিডৰে কিদৰে ভাৰত আৰু ৰাছিয়াৰ মাজত কম সময়তে সামগ্ৰী পৰিবহণ কৰি দ্বিপাক্ষিক বাণিজ্যৰ ক্ষেত্ৰত নতুন আশাৰ সঞ্চাৰ কৰিব সেই সম্পৰ্কে নিজৰ ভাষণ আগবঢ়াব। উল্লেখযোগ্য যে ইষ্টাৰ্ণ মেৰিটাইম কৰিডৰৰ সম্প্ৰসাৰণ হলে ভাৰতৰ বন্দৰৰ পৰা ৰাছিয়াৰ সবাতোকৈ পূব প্ৰান্তৰ বন্দৰলৈ সামগ্ৰী পৰিবহণৰ সময় 24 দিনলৈ হ্ৰাস পাব। এই অনুষ্ঠানত সমান্তৰালভাৱে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে দেশ দুখনৰ মাজত বিভিন্ন ক্ষেত্ৰত কৌশলগত বাণিজ্যিক সহযোগিতা বৃদ্ধিৰ সন্দৰ্ভত ৰাছিয়াৰ সুদূৰ পূব প্ৰান্ত আৰু আৰ্কাটিক অঞ্চলৰ উন্নয়ন মন্ত্ৰী এলেক্সি চেকুংকভ আৰু ৰাছিয়াৰ পৰিবহণ মন্ত্ৰী ভিটালি ছেভিলেভৰ সৈতে আলোচনাতো মিলিত হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত চলি থকা অমৃত বৃক্ষ আন্দোলন কাৰ্যসূচীৰ অংশ হিচাপে পঞ্জীয়নভুক্ত অংশগ্ৰহণকাৰীসকলে আজিৰে পৰা অমৃত বৃক্ষ আন্দোলনত তেওঁলোকে ৰোপণ কৰা গছপুলিসমূহৰ জিঅ' টেগযুক্ত ফটোসমূহ আপলোডৰ অনুশীলন কৰিব পাৰিব। এই ফটো আপলোড প্ৰক্ৰিয়াৰ বাবে কেৱল জিঅ' টেগযুক্ত ফটোহে গ্ৰহণযোগ্য হ'ব বুলি ৰাজ্যৰ পৰিৱেশ আৰু বন বিভাগে জানিবলৈ দিছে। জিঅ' টেগযুক্ত ফটো উপলব্ধ নাথাকিলে অংশগ্ৰহণকাৰীসকলে অমৃত বৃক্ষ আন্দোলনৰ এপৰ পৰা ফটো সংগ্ৰহ কৰি পোনপটীয়াকৈ আপলোড কৰিব পাৰিব। অহা 17 ছেপ্টেম্বৰৰ ভিতৰত ফটোসমূহ জমা দিব লাগিব। অমৃত বৃক্ষ আন্দোলনত সহযোদ্ধা হ'বলৈ ৰাজ্যৰ মুঠ 47,34,885 লোকে পঞ্জীয়ন কৰিছে। এই আন্দোলনত গছপুলি ৰোপণ কৰাসকলক প্ৰত্যেককে চৰকাৰে 100 টকাকৈ দিয়াৰ বিপৰীতে আলপৈচান ধৰা ৰূপকসকলক 3 বছৰৰ পাছত 200 টকাকৈ প্ৰদান কৰিব। ৰাজ্য চৰকাৰে ইতিমধ্যে খানাপাৰাত 1.5 লাখ গছপুলি বিতৰণৰ জৰিয়তে নতুন বিশ্ব অভিলেখ গঢ়াৰ পিছত অহা 14 ছেপ্টেম্বৰত ওদালগুৰিত 24 ঘণ্টাৰ ভিতৰত 10 লাখ গছপুলি ৰোপণৰ জৰিয়তে আন এটা বিশ্ব অভিলেখ গঢ়াৰ পৰিকল্পনা কৰিছে। একেদৰে অহা 15 ছেপ্টেম্বৰত ডিব্ৰুগড়ত 1 ঘণ্টাত 1 কোটি গছপুলি ৰোপণৰ লক্ষ্য লোৱা হৈছে। 2024ত অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনৰ পূৰ্বে ভাৰতীয় জনতা পাৰ্টীয়ে বিভিন্ন ৰণকৌশল প্ৰস্তুত কৰি থকাৰ মাজতে দলৰ মহিলা মৰ্চাও সম্পূৰ্ণৰূপে সাজু হৈছে। নিৰ্বাচনক কেন্দ্ৰ কৰি ৰাজ্যৰ যুৱতী মহিলা আৰু নবোৱাৰীসকলক আকৃষ্ট কৰাৰ উদ্দেশ্যে বিজেপিৰ মহিলা মৰ্চাই আগন্তুক শাৰদীয় দুৰ্গা পূজাৰ পিছতে ৰাজ্যজুৰি নবোৱাৰী সন্মিলন অনুষ্ঠিত কৰাৰ পৰিকল্পনা কৰিছে। ৰাজ্যৰ বিভিন্ন সমষ্টিত অনুষ্ঠিত হ'বলগীয়া এই সন্মিলনত মুখ্যতঃ মহিলাসকলক ঘৰৰ দায়িত্ব পালন কৰাৰ সমান্তৰালকৈ সামাজিক দায়িত্বও কেনেকৈ পালন কৰিব লাগে সেই বিষয়ে সজাগ কৰা হ'ব। আপোনালোকে পোৱাৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীৰ ধাৰাবাহিক অভিযান চলি থকাৰ মাজতে যোৱা নিশা গুৱাহাটীৰ আমিনগাঁৱত কামৰূপ আৰক্ষীৰ এটা দলে অভিযান চলাই প্ৰায় 18 কোটি টকা মূল্যৰ ড্ৰাগছ জব্দ কৰে। STF আৰু কামৰূপ আৰক্ষীৰ যুটীয়া অভিযানত জব্দ কৰা প্ৰায় 2.5 কিলোগ্ৰাম ওজনৰ ড্ৰাগছখিনি মণিপুৰৰ পৰা সৰবৰাহ কৰা হৈছিল। মুঠ 170টা চাবোনৰ বাকচত লৈ অনা ড্ৰাগছখিনি আৰক্ষীয়ে জব্দ কৰাৰ লগতে এই ঘটনাৰ সৈতে জড়িত থকাৰ অপৰাধত 6 জন লোকক আটক কৰিছে। অহা বছৰ বাৰিষাৰ পূৰ্বে উজনি অসমত চলি থকা 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসম বিধানসভাৰ চলিত অধিৱেশনৰ প্ৰথম দিনা বিধায়ক বিশ্বজিৎ ফুকনৰ এটা প্ৰশ্নৰ উত্তৰত এই তথ্য সদৰি কৰে। সদনত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে নুমলীগড়ৰ পৰা ডিব্ৰুগড়লৈ 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম ভূমি অধিগ্ৰহণত হোৱা জটিলতাৰ বাবে পলম হৈছিল। পৰৱৰ্তী সময়ত সেই সমস্যা সমাধান কৰা হয় যদিও কোভিড মহামাৰীৰ বাবে নিৰ্মাণ কাৰ্য আৰম্ভ কৰাত যথেষ্ট পলম হয়। এই সন্দৰ্ভত কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক 8 বাৰকৈ সাক্ষাৎ কৰি বিষয়টো অৱগত কৰাৰ লগতে NIDCLৰ শীৰ্ষ বিষয়াৰ সৈতে কেইবাবাৰো আলোচনাত মিলিত হয় বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে সদনত প্ৰকাশ কৰে। অহা মাহত তেওঁ পুনৰ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক সাক্ষাৎ কৰিব। এই সন্দৰ্ভত NIDCLৰ বিষয়াৰ সৈতে উজনি অসমৰ বিধায়কসকলক লৈ বিধানসভাৰ অধ্যক্ষক আলোচনাত বহিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনায়। চতুৰ্দশ নাগালেণ্ড বিধানসভাৰ বৰ্ষাকালীন অধিৱেশন কালি আৰম্ভ হয়। অধিৱেশনৰ প্ৰথম দিনটোত বিধানসভাৰ সদস্যসকলে উমৈহতীয়া দেৱানী বিধিৰ প্ৰস্তাৱিত আয়োগৰ বিৰুদ্ধে আলোচনা কৰে। আলোচনাত অংশগ্ৰহণ কৰা সদস্যসকলে সদনক উমৈহতীয়া দেৱানী বিধিৰ বিৰুদ্ধে আপত্তি দৰ্শাই প্ৰস্তাৱ গৃহীত কৰিবলৈ আহ্বান জনায়। ইপিনে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী নেফিঅ'ৰিঅ'ই ৰাজ্যখনত উমৈহতীয়া দেৱানী বিধি প্ৰযোজ্য নহয় বুলি প্ৰকাশ কৰি কয় যে যিহেতু ৰাজ্যখনৰ চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সৈতে মিত্ৰতা কৰিছে সেয়েহে ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে আপত্তি দৰ্শাব নোৱাৰে। যোৰহাট জিলাৰ লিচুবাৰীৰ সমীপৰ দানিছনগৰ তিনিআলিত যোৱা নিশা সংঘটিত হোৱা এটা পথ দুৰ্ঘটনাত এজন লোক থিতাতে মৃত্যু হোৱাৰ লগতে আন এজন লোক গুৰুতৰভাৱে আহত হয়। এখন মটৰবাইকত অহা 2 আৰোহীয়ে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত থকা এজোপা গছত খুন্দা মৰাৰ ফলতে দুৰ্ঘটনাটো সংঘটিত হয়। পৰৱৰ্তী সময়ত স্থানীয় লোকে আৰক্ষীৰ সহযোগত 2 লোকক উদ্ধাৰ কৰি যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰে।
চিকিৎসালয়ত ইয়াৰে এজনক মৃত বুলি ঘোষণা কৰা হয়। অৰুণাচল প্ৰদেশৰ ন্যায়িক বিষয়া বুদি হাবুঙে আজি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অতিৰিক্ত ন্যায়াধীশ হিচাপে শপত গ্ৰহণ কৰিব। এই উপলক্ষে আজি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন ভৱনৰ এক নং আদালতত 10 বজাত শপত গ্ৰহণ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। শপতগ্ৰহণ অনুষ্ঠানত উচ্চ ন্যায়ালয়ৰ অন্যান্য ন্যায়াধীশ আৰু অধিবক্তাৰ উপস্থিতিত মুখ্য ন্যায়াধীশ সন্দীপ মেহতাই বুদি হাবুঙক শপত বাক্য পাঠ কৰোৱাব। সমাজ কল্যাণ বিভাগ আৰু জিলা প্ৰশাসনৰ উদ্যোগত আজিৰে পৰা কামৰূপ মহানগৰ জিলাত পোষণ মাহ আৰম্ভ হ'ব। এই উপলক্ষে পুৱা 11 বজাত কামৰূপ মহানগৰ জিলাৰ আয়ুক্তৰ কাৰ্যালয়ত উদ্বোধনী অনুষ্ঠানৰ আয়োজন কৰা হৈছে। উদ্বোধনী অনুষ্ঠানত জিলা প্ৰশাসনকে ধৰি সমাজ কল্যাণ বিভাগৰ কেইবাগৰাকীও শীৰ্ষ বিষয়া উপস্থিত থাকিব। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰ মহিলা আৰু শিশু উন্নয়ন মন্ত্ৰালয়ে দেশজুৰি ছেপ্টেম্বৰ মাহটো পোষণ মাহ হিচাপে পালন কৰিছে। ইতিমধ্যে ৰাজ্যৰ আন কেইবাখনো জিলাত পোষণ মাহ কাৰ্যসূচী আৰম্ভ হৈছে। শ্ৰীলংকাত চলি থকা এছিয়া কাপ প্ৰতিযোগিতাৰ যোৱা নিশা অনুষ্ঠিত ছুপাৰ ফোৰৰ এখন খেলত ভাৰতে পাকিস্তানৰ বিৰুদ্ধে 228 ৰাণৰ বৃহৎ ব্যৱধানত জয় সাব্যস্ত কৰিছে। উল্লেখযোগ্য যে এই খেলখন যোৱা 10 ছেপ্টেম্বৰত অনুষ্ঠিত হোৱাৰ কথা আছিল যদিও বৰষুণৰ বাবে পৰিত্যক্ত হোৱাত কালি সংৰক্ষিত দিনটোত পুনৰ অনুষ্ঠিত হয়। প্ৰথম দিনা টছত হাৰি বেটিং কৰা ভাৰতে 2 প্ৰাৰম্ভিক বেটাৰ ৰোহিত শৰ্মাৰ 56 আৰু শুভমন গিলৰ 58 ৰাণৰ সহায়ত 2 উইকেট হেৰুৱাই 147 ৰাণ সংগ্ৰহ কৰাৰ সময়তে খেলখন বৰষুণৰ বাবে স্থগিত ৰাখিবলগীয়া হৈছিল। কালি সেই পৰ্যায়ৰ পৰা খেলিবলৈ লৈ ভাৰতে বিৰাট কোহলিৰ 122 ৰাণ আৰু কে এল ৰাহুলৰ 111 ৰাণৰ অপৰাজয় শতকৰ সহায়ত নিৰ্ধাৰিত 50 অভাৰত 2 উইকেটৰ বিনিময়ত 356 ৰাণ কৰে। 47 সংখ্যক এদিনীয়া শতক অৰ্জন কৰা কোহলিয়ে বিশ্বৰ দ্ৰুততম বেটছমেন হিচাপে 50 অভাৰৰ খেলত 13,000 ৰাণ পূৰ্ণ কৰে। অসমৰ দৌৰবিদ অম্লান বৰগোহাঁয়ে চীনত অনুষ্ঠিত হ'বলগীয়া আসন্ন এছিয়ান গেমছৰ ভাৰতীয় এথলেটিক্স দলত স্থান লাভ কৰিছে। উল্লেখযোগ্য যে এছিয়ান গেমছৰ বাবে ইতিমধ্যে কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰালয়ে 65 গৰাকী এথলিটক নিৰ্বাচন কৰিছিল যদিও ভাৰতীয় এথলেটিক্স ফেডাৰেচনৰ আবেদন অনুসৰি নতুনকৈ 3 গৰাকী খেলুৱৈক দলত অন্তৰ্ভুক্ত কৰা হৈছে। ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰিবলৈ লোৱা 2023 বৰ্ষৰ খেল মহাৰণ সুকলমে অনুষ্ঠিত কৰাৰ সন্দৰ্ভত কালি তিনিচুকীয়া জিলা ক্ৰীড়া সন্থাৰ কাৰ্যালয়ত এক বিশেষ আলোচনা অনুষ্ঠিত হয়। জিলা ক্ৰীড়া বিষয়া কৌশিক ৰাজখোৱাৰ আহ্বানত জিলাখনত বিভিন্ন ক্ৰীড়া সন্থাৰ সৈতে এই আলোচনা অনুষ্ঠিত হয়। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰধান বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ এক চমু অৱলোকন আগবঢ়াইছে সংগীতা শৰ্মাই। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহে ভিন ভিন বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। দৈনিক জনভূমি কাকতে ভৱিষ্যতে নহয় বিদ্যুৎ কৰ্তন শিৰোনামেৰে বিদ্যুৎ সংকটক লৈ বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ প্ৰথম দিনা বিৰোধীয়ে উত্থাপন কৰা সভা স্থগিত প্ৰস্তাৱ গ্ৰহণৰ বাতৰি প্ৰধান বাতৰি হিচাপে প্ৰকাশ কৰিছে। এই বাতৰিটো নিয়মীয়া বাৰ্তা কাকতে বিৰোধীৰ ৰণকৌশল ধূলিচাত মুখ্যমন্ত্ৰীৰ শিৰোনামেৰে পৰিৱেশন কৰিছে। দৈনিক অগ্ৰদূত কাকতত এই বাতৰিৰ শিৰোনাম অসমত আৰু লোডশ্বেডিং নাই। মাথো 2022 বৰ্ষত টোলগেটত ৰাইজে দিলে 309 কোটি টকা শীৰ্ষক এটা বাতৰিক আমাৰ অসম কাকতে বিশেষ গুৰুত্ব সহকাৰে প্ৰথম পৃষ্ঠাত পৰিৱেশন কৰিছে। 2001ৰ পৰা 2023 চনলৈ ৰাজ্যত চিনাক্ত 131,000 বিদেশী বহিষ্কৃত মাত্ৰ 3,100 শিৰোনামৰ এটা বাতৰি অসমীয়া খবৰ কাকতে প্ৰথম পৃষ্ঠাৰ অন্যতম গুৰুত্বপূৰ্ণ বাতৰি হিচাপে প্ৰকাশ কৰিছে। ৰাজ্যত বিদ্যুতৰ নাটনিৰ সময়তে কেগৰ প্ৰতিবেদনত প্ৰকাশিত এটা বাতৰিক অসমীয়া প্ৰতিদিন কাকতে 6টা ক্ষুদ্ৰ শক্তি প্ৰকল্পৰ 5টাই পৰিত্যক্ত শিৰোনামেৰে প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে MBBS BDS পাঠ্যক্ৰমত প্ৰৱাসী ভাৰতীয়ৰ নামভৰ্তিত অন্তৰ্বৰ্তী স্থগিতাদেশ বাহাল ন্যায়ালয়ৰ শীৰ্ষক এটা বাতৰিক প্ৰথম পৃষ্ঠাত অন্যতম গুৰুত্বপূৰ্ণ বাতৰি হিচাপে পৰিৱেশন কৰিছে। দি আছাম ট্ৰিবিউন কাকতে যোৱা 5টা বছৰত ৰাজ্যত বাল্য বিবাহৰ গোচৰত 3,900 জন লোকক গ্ৰেপ্তাৰ কৰাৰ বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। দ্য চেণ্টিনেল কাকতত নগাঁও ডিব্ৰুগড় 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কামত বিলম্ব হোৱাৰ বাবে বিধানসভাই উদ্বেগ প্ৰকাশ কৰাৰ বাতৰিটো শিৰোনামৰ বাতৰি হিচাপে প্ৰকাশ কৰিছে। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ চমু অৱলোকন। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ আজি নতুন দিল্লীত কৃষক অধিকাৰৰ প্ৰথমখন গোলকীয় সন্মিলন মুকলি। 5-দিনীয়াকৈ আৰম্ভ হোৱা অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ আজি 2য় দিন। বিধানসভাৰ 301 নম্বৰ ধাৰাৰ অধীনত বিধায়কসকলে উত্থাপন কৰা বিভিন্ন গুৰুত্বপূৰ্ণ বিষয় সম্পৰ্কে আজি আলোচনা। BTR এলেকাৰ সম্প্ৰসাৰণ আৰু আসন বৃদ্ধিৰ বিষয় দুটা আশাপ্ৰদভাৱে আগবঢ়া বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ।
সামুদ্ৰিক অৰ্থনৈতিক কৰিডৰ সম্প্ৰসাৰণৰ প্ৰসংগত আলোচনাৰ বাবে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ৰাছিয়া অভিমুখে ৰাওনা আৰু শ্ৰীলংকাত চলি থকা এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাৰ যোৱা নিশা অনুষ্ঠিত ছুপাৰ ফ'ৰৰ এখন খেলত পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ ২২৮ ৰাণত জয়লাভ। আমাৰ এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।